বৰ্তমান মই আহি আছো হাতীশালৰ ইক' পাৰ্ক চাবলৈ, কাৰণ সকলোৰ মুখে মুখে শুনি আছো ইক' পাৰ্ক ইক' পাৰ্ক ইক' পাৰ্ক। সঁচাকৈ ইমান এখন সুন্দৰ প্ৰাকৃতিক দৃশ্য, যি দৃশ্য আপোনালোকে প্ৰত্যক্ষ আহিলেহে গম পাব যে কি আচলতে হাতীশালৰ ইটো ইক' পাৰ্ক কি বস্তু, ইয়াক লৈ কিয় মানুহবিলাক ইমান ব্যস্ত হৈ থাকে। ইয়াত বহুতো নিবনুৱা ল'ৰা জড়িত হৈ আছে এই ইক' পাৰ্কখনৰ লগতে, আৰু এই ইয়াৰ যিবিলাক গছ গছনি ইমান সুন্দৰকৈ তেওঁলোকে চূণ তেল দি ধুনীয়াকৈ ৰখাইছে যে আমি ইয়াতে হয়তো অলপ সময় আমি কটাম যেন অনুভৱ লাগে। বাৰু মই দৰ্শকসকলক দেখাম এই হাতীশালৰ ইক' পাৰ্কৰ এই সোমোৱা প্ৰাকৃতিক পৰিৱেশবিলাক। মোৰ লগত আছে হাতীশাল ইক' পাৰ্কৰ বিশেষ বিশেষ ব্যক্তি, যোৰহাটৰ আছুৰ সংকল্প গগৈ ডাঙৰীয়া আমাৰ লগত আছে, মোৰ লগত আছে জিন্তু গগৈ ডাঙৰীয়া আছে, আৰু মোৰ লগত দীপাংকৰ বৰুৱা আছে মোৰ লগত। আমি সকলোৰে লগত কথা পাতিম এই ইক' পাৰ্কৰ সম্বন্ধত। আমি প্ৰথমতে পোনে পোনে আমি জিন্তুদাৰ ওচৰলৈ যাম। জিন্তুদা, হয় নমস্কাৰ। এই ইক' পাৰ্কৰ প্ৰস্তুতি কেনেকৈ চলাইছে আপুনি? ইক' পাৰ্কৰ প্ৰস্তুতি এইবাৰ আমি যোৱা বছৰ যথেষ্টখিনি সঁহাৰি পাইছিলোঁ, আৰু এইবাৰো আমি আশা কৰিছোঁ যাতে যোৱাবাৰৰ দৰে এইবাৰো যাতে ৰাইজৰ সঁহাৰি পাওঁ। সঁহাৰিটো পাবই, এতিয়া আমি যিহেতু আহিছোঁ ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ, আৰু বিশেষকৈ আমি কৈ আছোঁ যে জাতিমুখক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিবৰ কাৰণে লাগি আছোঁ, গতিকে এই ইক' পাৰ্কখনৰ অৰিহণা যথেষ্ট থাকিব লাগিব। গতিকে এইটো এটা ভাল সুন্দৰ কাম কৰিছে। মোৰ লগত সংকল্প গগৈ আছে, আছুৰ এজন সভাপতি, যোৰহাট জিলাৰ সভাপতি। মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি ইয়াৰ লগতে জড়িত হৈ থকাৰ কাৰণে। আপোনাৰ পৰা জানিব বিচাৰিম যে এই যিটো ইক' পাৰ্কৰ কথা আপোনালোকে কৈ আছে, ইয়াৰ পৰা আপোনালোকে সঁহাৰি পাম বুলি ভাবিছেনে আগতে? নিশ্চয়কৈ, প্ৰথম বৰ্ষ আমি যেতিয়া আৰম্ভ কৰিছিলোঁ ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ, আৰু সমান্তৰালকৈ আমি এটা চিন্তা কৰিছোঁ যে হাতীশালৰ যি ঐতিহাসিক এক স্থান, ধৰি লওক আহোম স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত নগাপহাৰৰ পৰা হাতী খেদি আনি এই স্থানতে বন্দী কৰি ঘূৰিচীয়া গৈছিলে, গতিকে এই স্থানটোক আমি চিনাকি কৰি দিয়া এক উদ্দেশ্য আছে। সমান্তৰালকৈ আমি গ্ৰাম্য কৃষি পৰ্যটন হিচাপে যাতে এই অঞ্চলটো গঢ়ি তুলিব পাৰোঁ তাৰ চিন্তাৰো পৰিকল্পনা আমি কাম কৰি গৈছোঁ, আৰু ৰাইজে সঁহাৰি জনাইছে, আমি আশা কৰিছোঁ এইবাৰ আমি সঁহাৰি পাম, সঁহাৰিটো পাব বুলি ভাবিছোঁ। কাৰণ আমি আহি আমাৰ নিজৰে মনটো ভাল লাগিছে, ইমান এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, গতিকে এই পৰিৱেশ হ'লে মানুহ অহাটো স্বাভাৱিক। বাৰু ঠিকে আছে, খালি মই আমাৰ ফালৰ পৰা এটা কথা আপোনালোকক আমি জনাম যে যিখিনি ইয়াত প্ৰদূষণমুক্ত যদি কৰিব পাৰে তেতিয়া বেছি ভাল হ'ব বুলি আমি আপোনালোকক আমাৰ ফালৰ পৰা কৈছোঁ, যিহেতু পিকনিক খাই পেলাই লেতেৰা কৰি থৈ গুচি যাব, গতিকে সেই বস্তুটো যাতে আপোনালোকে অন্তত মানে চাফ চিকুণৰ যিটো ব্যৱস্থা সেইটো যদি লয় আৰু বেছি ভাল হ'ব। মোৰ লগত আছে দীপাংকৰ বৰুৱা, মই দীপাংকৰ বৰুৱাকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইখনৰ লগতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। আপুনি কওকচোন, এইবাৰ আশাবাদী নে আপোনাৰ এই ইক' পাৰ্ক লৈ পেলাই? যথেষ্ট আশাবাদী, যোৱাবাৰ যিটো সঁহাৰি পালোঁ সেই সঁহাৰিৰ প্ৰতি লক্ষ্য ৰাখি আমি আকৌ কিছুমান মানে নতুন কিছুমান নতুনত্ব দিবলৈ চেষ্টা কৰিছোঁ। ধৰি লওক আমি দুবিঘা আঢ়ৈ বিঘা মাটি নাৰ্জী ফুলৰ খেতি কৰিছোঁ, ৰেষ্টুৰেণ্টখন এটা নতুন চেটআপত আমি হেৰি কৰিছোঁ, পিকনিকৰ স্পটত আমি যিখিনি এটা ফেমিলি আহিলে ল'ৰা ছোৱালীক লৈ আহি যিটো ইয়াত এটা মানে সময় কটাম বুলি যেতিয়া আহিব তাৰ কাৰণে যিটো তেওঁলোকে এণ্টাৰটেইনমেণ্ট পাব লাগে সেইখিনিৰ কাৰণে আমি মানে প্ৰস্তুতি কৰিছোঁ। চিলড্ৰেন পাৰ্ক হওক, আমি মানে হৰ্চ ৰাইডিং, অকণমান নৌকা বিহাৰৰো ব্যৱস্থা কৰিছোঁ, দেখিছোঁ নৌকা বিহাৰৰ সুবিধা আছে। বাৰু ঠিকে আছে, আপোনালোকৰ আৰু এটা ভাল পৰিৱেশ পাইছোঁ, সেই পৰিৱেশটো হ'ল সংগ্ৰহালয়। এই সংগ্ৰহালয়ত আপুনি কি কি বস্তু ৰখাম বুলি ভাবিছে? সংগ্ৰহালয়ত আমি ধৰি লওক পুৰণি যিবিলাক এতিয়া মাছ মৰা সঁজুলি, ধৰি লওক হয় হয় চেপা, জুলুকি, হয় জাকৈ, এনেকুৱা ধৰণৰ আৰু কিছুমানেতো আজিকালি এইবিলাক চিনিয়ে নাপায়, সেইকাৰণে মানে আমি এইবিলাক মানে ৰাইজৰ আগত পৰিচিত কৰিবৰ কাৰণে সংগ্ৰহালয়টো অকণমান ব্যৱস্থা কৰিছোঁ। ঠিকে আছে, এইটো ভাল কথা বাৰু, আমি আপোনালোকক আমাৰ ফালৰ পৰা আমি অভিনন্দন জনাইছোঁ। আমিও আমাৰ চেনেলৰ যোগেদি ৰাইজক আহ্বান জনাম যাতে এইবাৰ অন্ততঃ হাতীশাললৈ এবাৰ হ'লেও আপোনালোক আহক। বৰ্তমান মই আছোঁ হাতীশালৰ ইক' পাৰ্কত,
যিখন ইকো পার্কত আপুনি আপোনাৰ পৰিয়াল বা আপোনাৰ বন্ধু বান্ধৱ লৈ আহি পেলাই এটা নিৰলে নিৰৱে এসাজ খাব পাৰিব। আগন্তক জানুৱাৰী মাহ আহি আছে, নতুন বৰ্ষ আহি আছে, ডিচেম্বৰ মাহ আহি আছে, আমি এইবিলাক ঠাইতেই আমাৰ পৰিয়ালৰ সৈতে এসাজ সুখেৰে আমি খাব পাৰিম। ইমান এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, যি পৰিৱেশ যি যায় সেইসকলেহে হয়তো বুজিব পাৰিব। এইখন হ'ল, মই দেখাইছোঁ দৰ্শকসকলক, এইখন হ'ল হাতীশালৰ ইক' পাৰ্ক। এই ইক' পাৰ্কতে ডিচেম্বৰৰ শেষত আৰু জানুৱাৰী ফাৰ্ষ্টলৈকে অহৰহ মানুহ ইয়ালৈ আহে। কেৱল এটা কাৰণেই আহে, এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, গছ গছনিৰে পূৰ্ণ শান্তিপ্ৰিয় জেগা, ইয়াত কোনো হাই হুলস্থুল এনেকুৱাবিলাকৰ কথা ভাবিব নোৱাৰি। কেৱল মাত্ৰ আপোনালোক আহক, সপৰিয়ালে আহক, ইয়াত এসাজ নিৰলে খাই যাব পাৰিব। সেয়ে হ'ল ইক' পাৰ্কৰ এটা বৈশিষ্ট্য। লগতে বিভিন্ন ধৰণৰ ইয়াত আপোনালোকে খেলিব পাৰিব, খেলাৰ হয়তো সামগ্ৰীক তেওঁলোকে প্ৰস্তুত কৰি ৰখাইছে, এই বস্তুবিলাকো আমি ক্ৰমান্বয়ে আপোনালোকক দেখাবলৈ যত্ন কৰিম। এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, এই দলঙেদি আপুনি এই ছিগা পাৰ হৈ পেলাই আগত আপোনালোকে পিকনিক উপভোগ কৰিব পাৰিব। এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, ইয়াত নাও চলাওঁ বুলি ক'লে আপোনালোকে নাও চলাব পাৰিব। কেৱল মাত্ৰ আপোনালোকক আমি ইয়ালৈ নিমন্ত্ৰণ জনাইছোঁ, যাতে আহক, হাতীশালৰ এই প্ৰাকৃতিক পৰিৱেশবিলাক আপোনালোকে প্ৰত্যক্ষ কৰক। ভালকে দাদা, এইফালে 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 আপুনি চাই দিয়ক, ভালকে নাচি দিয়ক। ছয় তাৰিখে বিয়া হ'ব নেকি? ছয় তাৰিখে নহ'ব, হেৰি কওক।